তুমি চাগে জানি বুজি অভিনয় কৰিছা ন অৰুন্ধতী? কি মই কোন পাহৰিলা নেকি সঁচাকে? আৰে তোমাৰ কলেজৰ গেটত ৰৈ থকা আজিকালি ৰঙা বটলৰ চিনাকি হোৱা মাতাল তোমাৰ বাবে বলিয়া প্ৰেমিক জনকো। এই যে তোমাৰ কপালত চুমাটো আঁকি গুণগুণাই গাইছিলো নিভাজ সুৰৰ সেই প্ৰেম ভৰা গীতটো, শুনা না, এই যে তুমি লাজুকী চাউলেটোৰে চাইছিলা, তোমাৰ কাজল সনা যে দুচকুত বাৰে বাৰে প্ৰেমত পেলাইছিলা, এই অৰুন্ধতী, মই সেইজন প্ৰেমিক তোমাৰ, যিজনে ফাগুনত কেৱল তোমাৰ নামতেই বিচাৰে, কেৱল তোমাৰ নামতে। কি কি এতিয়াও মনত পৰা নাই নেকি? শুনা, জীৱন বাটৰ নাটকখনত অভিনয় মই কৰা নাছিলো তোমাৰ সৈতে, সংগ দিছিলো তোমাক সুখত দুখত। আৰু এতিয়াও হৃদয়ৰ কোনোবা একোণত চাগে তোমাৰ ছবিখন সজীৱ হৈ আছে অৰুন্ধতী। তুমি চকুলো নাথাকিবা। তোমাক এতিয়াও আলফুলে সাঁচি ৰাখি থৈছো, তোমাৰ সমাধিত বহি মই এতিয়াও কবিতা লিখিছো। বিৰহ এটা প্ৰেমিক নামেৰে তোমাৰ সমাধিত বহি মই আজিও কবিতা লিখিছো। তুমি চকুলো নথকিবা অৰুন্ধতী, তুমি চকুলো নথকিবা।